Hello students, welcome to Hox Study. আজি মই তোমালোকৰ ইংৰাজীৰ অৰ্থাৎ ক্লাছ 5ৰ ইংলিছৰ তৃতীয় নম্বৰ চেপ্টাৰ লেসন 3ৰ কুৱেশ্যন এনসাৰখিনি আলোচনা কৰিম। তোমালোকে মোৰ এই ভিডিঅ'টি চোৱাৰ সময়ত নিজৰ বহি আৰু কলম লৈ লোৱা যাতে মই কৈ যোৱা আৰু দেখুওৱা প্ৰত্যেকটো কুৱেশ্যন এনসাৰে তোমালোকৰ বহিত লিখি ল'ব পাৰা। আৰু মোৰ এই ভিডিঅ'টি চোৱাৰ সময়ত স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাই যাবা যাতে প্ৰত্যেকটো কুৱেশ্যন এনসাৰে তোমালোকে নিজৰ বহিত লিখি ল'ব পাৰা। এতিয়া আহাচোন আমি আমাৰ কুৱেশ্যন এনসাৰলৈ আগবাঢ়ো। Subscribe and press the bell icon to get more videos. তোমালোকৰ কিতাপত 1 নম্বৰত দিয়া আছে Answer the following questions in complete sentence. তলৰ কুৱেশ্যনবোৰ অৰ্থাৎ প্ৰশ্নবোৰৰ সম্পূৰ্ণ বাক্যত উত্তৰ লিখা। এই নম্বৰত দিয়া আছে Who is Haris? Haris কোন? এনসাৰ হ'ব Haris is a thief. Haris এজন চোৰ। Next B. What is the old man suffering from? বুঢ়া মানুহজনে কি ৰোগত ভুগি আছিল? The old man is suffering from rheumatism. বুঢ়া মানুহজনে বাত ৰোগত ভুগি আছে। Next C. What does the old man forget at home? বুঢ়া মানুহজনে তেওঁৰ ঘৰত কি পাহৰে? The old man forgets his wallet at home. বুঢ়া মানুহজনে তেওঁৰ মানি বেগ অৰ্থাৎ টকাৰ মোনাটো পাহৰিছিল। D. Who pays the money for tea that night? Answer হ'ব Haris pays the money for tea that night. হাৰিয়ে সেই ৰাতি চাহৰ বাবে টকা আদায় দিছিল। নেক্সট 2 নম্বৰত আছে Write whether the following statements are true or false. তাৰমানে তলত কিছুমান তোমালোকৰ ষ্টেটমেণ্ট দিয়া আছে, কিছুমান বাক্য দিয়া আছে বা ব্যাখ্যা দিয়া আছে, সেইবিলাক শুদ্ধ অশুদ্ধটো লিখিব লাগে। এই নম্বৰত দিয়া আছে Haris carries a gun with him. হাৰিয়ে তেওঁৰ সৈতে বন্দুক কঢ়িয়ায়। এইটো শুদ্ধ অৰ্থাৎ ট্ৰু। নেক্সট বি. The man looks older than his age. মানুহজনৰ বয়স দেখাত তেওঁৰ বয়সতকৈ বেছি। ট্ৰু। নেক্সট চি. The man suffers from tonsillitis. False. Next D. The man lives with his family. এইটো false. তো এইখিনি আছিল তোমালোকৰ কুৱেশ্যন এনসাৰ। নেক্সট মই তোমালোকৰ গ্ৰামাৰ সেকশন অৰ্থাৎ এই চেপ্টাৰৰ লেসন 3 চেপ্টাৰৰ গ্ৰামাৰ সেকশন লৈ মোৰ ভিডিঅ'ৰ পাৰ্ট 7ত আহিম। আৰু এইখিনি সময়তে ঘৰতে থাকা আৰু পঢ়া। যদি মোৰ এই ভিডিঅ'টো চাই উপকৃত হোৱা তেনেহ'লে লাইক কৰিবা আৰু তোমালোকৰ সহপাঠীৰ সৈতে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰি তোমালোকৰ সহপাঠীকো চোৱাৰ সুযোগ কৰি দিবা। আৰু অৱশেষত সাবস্ক্ৰাইব কৰি ৰাখিবা যাতে মই আপলোড কৰিবলগীয়া প্ৰত্যেকটো ভিডিঅ' যাতে তোমালোকে পোৱা।